first day at business sale is going good. Video tu aramho kora agote hokol ke mo phalo pra amar YouTube channel multiphase er torofor pra happy new year hokolore bhalo hok new year tu. Namaskar, swagatam amar YouTube channel multiphase loi. Tomon asu business sale tolok kamar aisi jate thaka hobo 2 3 din man. To moi e jaga tu ekdome notun mane moi eya ekot ki ase ekun adanu mo bhalke to nije olok olok nije duniya ke explore korim apnalok ki ki dekhabo pora jaga ase. Tomon nije bisari pele uliabo laibo. Je bisari uliai apnalok ko dekham. To apnalok bolo connect to thikibo duniya ke video kini sai boriya pabo, moja pabo. Ar mur inu eta mane khasiyot ase moi usinaki jagat goi nije mane jaga bilak khujoi thikibo kot ki ase ki ki nai bilak mane bisari boli khub bhal pao. So mau apa lagi? Tenaga bisa bisa dunia kita dekat dekat ini ya sekian bisnis cari jaga tuh nu kini gua ya tuh kiki kiki bos tuh available sih kini gua kini gua showroom ya asе sebut dekini mau apa lagi dunia kita dekam so apa lagi bisa bisa dekat gua itu apa lagi Royal Enfield dealer tuh dekis ya bisnis cari ekdom apa lagi town atau traffic point tuh itu traffic point tuh usaha tuh Royal Enfield dealer tuh asе ya kan muka das pulau beli akan dukaan asе ini kan dukaan apa lagi pulau tuh thay jabo ya tuh mana feedback tuh boleh ek nomor bukan এখন হোটেল লি প্লেস যাতো উপর হোটেল হয় তলাতে লগ কিবা শোরুম টোরুম আছে সিটি সেন্টার কিডস কিবা কিবি আছে এখন রিলায়েন্স ট্রেন্ড একদম মাঝ মজিয়াতে দেখা পাবো আপনাদের টাউনখনৰ এটো ট্রেফিক পয়েন্ট ওচৰতে আছে ট্রেন্ডখন আৰু ট্রেন্ডৰ সন্মুখত আছে আপোনালোকৰ বাটা অলমোষ্ট যিমানখিনি মানুহক দৰকাৰ লাগে ডে টু ডে লাইফত যিখিনি দৰকাৰ বস্তু সেইখিনি পাবলগীয়া জেগা মানে শ্বৰুম হওক বা যিকোনো ধৰণৰ এনেকুৱা দোকান তো গোটেইখিনি এভেলেবল আছে ইয়াৰ টাউনত লি প্লেচখনৰ সন্মুখত এখন দোকান আছিলে তেখেতৰ পৰা বুগুনি আৰু আলু চপ ল'লোঁ খাই চাওঁ কেনেকুৱা লাগে তাৰপিছত মই আপোনালোকক কৈ আছোঁ বহুত টেষ্টি বনাইছিল খাই একদম চাফা কৰি দিলোঁ আৰু দোকানখন ভাল লাগি গ'ল টেষ্টি বনাইছিল খাব পাৰি আপোনালোকে আহিলে গুগুনটো খাই মই ইমানেই ভাল লাগিল যে মই আৰু এটা ব্ৰেকফাষ্ট লৈ ল'লোঁ এইটো খাই চালোঁ বহুত টেষ্টি বনাইছিল এতিয়া আমি যাম লেফ্ট চাইডে কিয় গৈ আছোঁ চাইডত গম পাব আমি লেফ্ট চাইডে সোমাই আহিলোঁ আৰু কচিনাকি জেগাত ঘূৰি সঁচাকৈ ভাল লাগিছে এইবিলাক দোকান দোকান বহুত কিবা কিবি আছে ৰিয়েলমি অপ' কচিনাকি জেগাত আহি বেয়া নালাগে প্ৰথম নতুন তাতে আজি মোৰ ফাৰ্ষ্ট ডে এণ্ড ভাল লাগিছে কিবা এটা আৰু মই এনেকুৱা কচিনাকি জেগাত ঘূৰি পেলাই এনেও খুব ভাল পাওঁ এইফালে মস্ত ডাঙৰ এখন চব্জি বজাৰ পালোঁ এইফালে চিঙৰা পকৰি আৰু এইফালে হোটেল গৰম গৰম চাহ এইফালে চাওক শিৱ মন্দিৰ মই আপোনালোকক আগতে কৈছোঁ মই যলৈও নাযাওঁ কেলে মই শিৱ মন্দিৰ এটা পায়ে যাওঁ আৰু মোক নাজানো তেওঁৰ লগত কি মোৰ কানেকশ্যনটো কেনেকুৱা ধৰণৰ এইবিলাক ধুনীয়াকৈ চাকি আগত জ্বলি আছে হৰ হৰ মহাদেৱ বোলো গৈ দিওঁ চ' আমি আহি পেলাই বিশালখন পাই গ'লোঁ এইখন হ'ল বিশাল বিচাৰি বিচাৰি উলিয়ালোঁ ত' আজি প্ৰথম দিনাখন মই নিজে বিচাৰিছোঁ গুগল মেপো চোৱা নাই নিজে ইফালে সিফালে ৰাস্তাটি গৈছোঁ গৈ মেলি ইয়াৰ সন্মুখত ধুনীয়া এটা ক্লাবো আছিলে ফিটনেছ ক্লাব তাৰ সন্মুখতে বিশালখন যাওঁ অলপ ভিতৰত বজাৰ চজাৰ কৰোঁ ধুনীয়াকৈ বাকীখিনি ভিতৰত গৈ দেখাইছোঁ ফাৰ্ষ্ট ডে এট বিজনেছ চাইলে ইজ গয়িং গুড মই মানুহজনী টেলেণ্টেড আছোঁ বিচাৰি বিচাৰি বিশালখন উলিয়াই দিলোঁ এতিয়া বিশালৰ পৰা অলপ দৰকাৰী বস্তু আছে ৰাতি ৰুমৰ কাৰণে গাৰু চাৰু এণ্ড এখন কম্বল ঠাণ্ডা দিনটো কম্বল এটা ল'ব লাগিব লৈ লওঁ ধুনীয়াকৈ বিচাৰিলোঁ আৰু বিশালখন ভাল অলপ ভিতৰত সোমাব লাগে লোকেশ্যনটো ইমান বেয়াও নহয় অলপ ভিতৰত সোমাই আহি পেলাই খালি পায় আৰু আপোনাৰ ট্ৰেফিক পইণ্টটো পৰা লেফ্ট চাইডে মই জনী আহিছিলোঁ ত' লেফ্ট চাইড দি ধৰি লওক 5-10 মিনিটমান অলপ সোমাই আহিব লাগে দেন এখন বজাৰ পায় বজাৰখন পাৰ হৈ পেলাই শিৱ মন্দিৰে পায় শিৱ মন্দিৰটো পাৰ হৈ বিশালখন লৈ লওঁ এইটো ল'ৰা মানুহৰ টি চাৰ্টৰ কালেকশ্যনটো ভালেই ৰাখিছে মোৰ ভালেই লাগিছে এক কালাৰৰ টি চাৰ্টবোৰো ভালেই আছে আৰু ফুল টি চাৰ্টকেইটো নট বেড ঠিকে আছে এইটো প্ৰাইচ ৰেঞ্জত 299 চব 199 149 হিচাপত যদি চাব যায় দেন ইটছ গুড বেছিকৈ একদম দৰকাৰী বস্তু ঠাণ্ডা দিনত খবলৈ কম্বলটো টাৱেলখন এণ্ড বেডশ্বীট গাৰু হৈ গ'ল এয়া ল'লোঁ এতিয়া যাওঁ আৰু চ' মোৰ ৰাতি থকাৰ কাৰণে বজাৰো হৈ গ'ল খানাৰ হৈ গ'ল আৰু দিনত যিখিনি কাম আছিল মোৰ কামখিনিও হৈ গ'ল আজিৰ কাৰণে চ' আজি ব্লগটো কেনেকৈ পালে আজি মোৰ ফাৰ্ষ্ট ডে বিশ্বনাথ চাৰিআলিত ত' মই আপোনালোকক গোটেইখিনি মানে কামৰ কাৰণে আহিছিলোঁ সেইখিনি বাদ দি বাকীখিনি মই আপোনালোকক গোটেইখিনি দেখুৱালোৱে চ' ভিডিঅ'টো চাই কেনেকৈ পালে এবাৰ জনাই দিব আৰু বিশ্বনাথ চাৰিআলিৰ পৰা যদি কোনোবা আছে তেতিয়াহ'লে মোক এবাৰ মেছেজ কৰিব যদি ভাল জেগা কিবা দেখাব ভিডিঅ'ত দেখাব পৰা যদি কিবা জেগা আছে যদি তেওঁলোকে মোক চাজেষ্ট কৰিব পাৰে ত' তলত মই ইনষ্টাগ্ৰামৰ লিংক এটা দি থ'ম ত' আপোনালোকে তাতে মোক DM কৰি পেলাই জনাব পাৰিব যে এনেকুৱা জেগা আছে যাব পৰা বুলি চ' মই তাতে যাম কাইলৈ কি কি কৰোঁ ক'ত যাওঁ সেইখিনি মই আপোনালোকক দেখাব পূৰা
pura ekdom try korim apnalok dekhabole jiman kini paro mo nijor phale apnar 100% dim apnalok bhal ki bara dekhabo gane so aji video tu keneka pale aji mo first day asil first experience aru sinaki jaga ta hipale mo aji din tu keneka par koilu apnalok mo jiman kini paro dekhai dilu so apnalok video tu sai keneka pale mu keba comment jonai dibo so day 2 video tu mo dhuniya ke dim to apnalok day 2 video tu sabo aru video yate samapto korisu bye bye happy new year.